হ্যালো গাইজ, এইটো ভিডিঅ' মোৰ কাৰণে বহুত টান হৈছে বনাবলৈ। তোমালোকৰ কাৰণে ভাল হ'ব বহুতৰ, মই জানো। গিভৱে মোৰ প্ৰথম গিভৱে লাইফৰ, বুকছ গিভৱে কথা আছিল। আমি 5 উইনাৰ ছিলেক্ট কৰিম। মই এতিয়ালৈকে গম নাপাওঁ কোন হয়। তোমালোকৰ স্ক্ৰীণত যেনেকৈ দেখা পাব, মই তেনেকৈ লাইভ চাম উইনাৰ স্ক্ৰীণত, ঠিক আছে? চ' বেছি দেৰি নকৰোঁ, জাষ্ট ষ্টাৰ্ট কৰিলোঁ। হয়তো বহুতেই ৰখি আছা নামকেইটাৰ কাৰণে। এটা কথা কৈলোঁ যে মোৰ কাৰণে টান হৈছে বনাবলৈ, কিয় জাননে? কাৰণ আই ডোণ্ট লাইক টু ব্ৰেক হাৰ্টছ। মই মানুহক দুখত ৰাখিব নোৱাৰোঁ, কিন্তু উপায় নাই, 5 চবকেতো দি দিব নোৱাৰোঁ বুকছখিনি। চ' ঠিক আছে, ষ্টাৰ্ট কৰোঁ ব'লা। চ' স্ক্ৰীণখন দেখা পাইছে glim.io চাইটটোত, ঠিক আছে? চ' ইয়াত মোৰ যিটো ফাৰ্ষ্ট গিভৱে বুকছ, তাত মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত তাত লোডিং হৈ আছে দেখা পাইছে। চ' এইটোৱে আছিল কেম্পেইনটো। ইয়াত 3,225 এণ্ট্ৰিজ পাইছিলোঁ। কম্পিটিশ্যন এজেণ্ডেড দেখাইছে। চ' মই যদি ওপৰত উইনাৰ্ছত ক্লিক কৰোঁ, তাত দেখাই আছে যে 5 উইনাৰ্ছ দে আৰ আনপিকড। চ' মই ড্ৰ উইনাৰ্ছত ক্লিক কৰিলোঁ, নাম্বাৰ ওলাবলৈ গৈ আছে। জাষ্ট লাষ্ট ক্লিক এইটো চাগে ড্ৰ। চ' এয়া হ'ল তোমালোকৰ বা আপোনালোকৰ নামকেইটা, এয়া। চ' মই কৈ গৈছোঁ, প্ৰজ্ঞানজ্যোতি গগৈ, হেনা আহমেদ, জয়ন্ত বৰা, অনিৰ্বাণ বৰা আৰু হিমাংশু বৰা। চ' ইয়াৰ ভিতৰত মই প্ৰজ্ঞানজ্যোতি গগৈক চিনি পাইছোঁ, হেনা আহমেদক চিনি পাইছোঁ, জয়ন্ত বৰা মোৰ কণ্টেক্টত 3 আছে, অনিৰ্বাণ বৰা 3 আছে, হিমাংশু বৰা কোনজন ধৰিব পৰা নাই। চ' কংগ্ৰেচুলেশ্যনছ টু অল দ্য উইনাৰ্ছ। বাকী মানুহখিনিয়ে যোনে ৱেইট কৰি আছিলে তোমালোকক, মোৰ ফালৰ পৰা চৰি এইবাৰৰ কাৰণে। মই খুব সোনকালে, অতি সোনকালে আকৌ এটা গিভৱে পাতি আছোঁ। আৰু নেক্সট টাইম তোমালোকে যাতে নিজৰ লাকক দুখ দিবলগীয়া নহয়, সেইমতে মই কণ্টেষ্ট এটা পাতিম, যাতে কম্পিটিশ্যন টাইপৰ কিবা এটা পাতিম, জিকা উইনাৰ্ছখিনিকহে মই প্ৰাইজ দিম। চ' আজিৰ ভিডিঅ'টো ইয়াতে এণ্ড কৰি দিছোঁ। মই এই 5 উইনাৰ্ছক কণ্টেক্ট কৰি তেওঁলোকলৈ এড্ৰেছ, তেওঁলোকৰ এড্ৰেছত কিতাপকেইখন পঠাই দিম। থেংক ইউ ছ' মাছ।